নমস্কাৰ বাদ বিবাদ অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু নতুন অতিথি এই খণ্ডত আছে প্ৰখ্যাত উদ্ভাৱক ডক্টৰ উদ্ধৱ ভঁৰালীয়ে আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানলৈকে আপোনাৰ কৰ্মজীৱন কেনেদৰে আগবাঢ়িছে উদ্ভাৱনী যি প্ৰক্ৰিয়া নিৰন্তৰ চলাই গৈছে এই প্ৰক্ৰিয়াৰ শেহতীয়া উদ্ভাৱনটো কি সেইখিনি ৰাইজক অলপ জনাব এতিয়া শেহতীয়াভাৱে যোৱা পোন্ধৰ দিনৰ আগতে অসমীয়া যিটো ঢেঁকী আমাৰ ডাঙৰ আগতে মই সৰু ঢেঁকীটো বনাইছিলোঁ এটা ভাৰ্চন বহুত চলিছিলে ডাঙৰ ঢেঁকীটো ইন একচুৱেল এটা লৰাব নালাগে কিন্তু চব অট'মেটিক সেই ঢেঁকীটো মই উদ্ভাৱন কৰি উলিয়ালোঁ এতিয়া তাৰে ওপৰত আমাৰ লখিমপুৰ ইউনিভাৰ্চিটিৰ ফিজিক্স ডিপাৰ্টমেণ্টৰ ত্ৰিছজন ল'ৰাই ইণ্টাৰ্ণশ্বিপ কৰি আছে এতিয়া শেহতীয়াকৈ তাৰপিছত অৰুণাচল গভমেণ্টৰ আমাৰ কাজী নেমু যিটো আছিলে কাজী নেমুটো আপোনাৰ বাকলিটো গুচাই দিব লাগে গুচাই দি সেই তাৰ পৰা তেলটো উলিয়াব উলিয়াই তাক পাউদাৰ বনাব সেইটো এণ্টি অক্সিডেণ্ট হিচাপে যাব আকৌ আমাৰ ডিব্ৰুগড়ৰে এটা বৰ ডাঙৰ পাৰ্টি তেখেতসকলে সেই কাজিনেমুটোৰ পৰা আচাৰ বনাব আৰু জুচ বনাব তো সেই টেকন'লজিটো মই ডিজাইন কৰি চাছ উলিয়াইছোঁ তাৰ আগতে এজন ভাল কৃষি উদ্যোগী বৰ্তমান আগতে কৃষি বিভাগৰ বিষয়া আছিলে নয়ন বৰা ডক্টৰ তেখেতে এটা চিড ফাৰ্ম খুলিছে তাত সেই বায়'ফাৰ্টিলাইজাৰ এণ্টাৰ মেচিনেৰী আৰু বৰ কষ্টলি আছিলে বাহিৰৰ পৰা আহে সেই মেচিনেৰিখিনি নতুন এটা টেকন'লজি দি ডিজাইনছখিনি কৰা হৈছে লগতে নাইপাৰৰ লগতো এটা এম অও হ'ল তেওঁলোকৰ কাৰণেও মেচিনছবিলাক ডিজাইনছ কৰিছোঁ অসমীয়া যেনেকৈ তেজপুৰত তেনেকৈ উদ্যোগ গঢ়ি উঠিছে সেউজীয়া পাতৰ বিভিন্ন পাতৰ পাউদাৰ চাউডাৰ বনোৱা আমলা গুড়ি কৰাবিলাক সেইবিলাকৰ কাৰণেও তেওঁলোকৰ কাৰণেও মেচিনেৰী ডিজাইনছ কৰা হৈছে আৰু এতিয়া অত্যাধিক মানে ডিমাণ্ড হৈছে এটাৰ যে চ'লাৰ ড্ৰাই মানে যেতিয়া আমাৰ ফুৱেল নাথাকে তেতিয়া যাতে আমি সূৰ্যৰ পোহৰত যাতে ড্ৰাই কৰিব পাৰোঁ কিন্তু তাৰ টেকন'লজিটো সম্পূৰ্ণ বেলেগ হ'ব লাগিব আৰু বেলেগ বেলেগ হাঁ কাপোৰ নহয় খাদ্যবস্তু কাপোৰ চবতে হ'ব লাগিব কিন্তু চ'লাৰ মানে ড্ৰাই চ'লাৰ মানে তেনেকুৱা এইটো অৰ্থ নহয় যে চ'লাৰ প্লেট লগাই পিনি ড্ৰাই কৰিব কিন্তু এনেকুৱা হ'ব লাগিব যে সূৰ্যৰ পোহৰত আপুনি কনচেনট্ৰেট মেক্সিমাম কনচেনট্ৰেট কৰি পেলাই আপুনি কৰিব লাগিব আৰু তাৰপিছত আপোনাৰ যেতিয়া যদি বৰষুণ আহি যায় ঘপ যে তাক ফল্ডিং কৰি আকৌ ভিতৰত ভৰাই দিব পাৰিব লাগিব আৰু সেইটো সময়ত আপুনি ড্ৰাইং প্ৰচেছটো ৰখাব নোৱাৰিবতো আজিকালিতো আনপ্ৰেডিক্টেবল ৱেডাৰ তো সেইটো সময়ত অন্য ফুৱেল তাত ইউজ কৰিব লাগিব ৱেলকৈ মানে ড্ৰাইং প্ৰচেছটো আপুনি কণ্টিনিউ ৰাখিব লাগিব সকলো সুবিধালৈ সেই ড্ৰাই এটা ডিজাইন চলি আছে আৰু সেইটো হ'লে কিন্তু সেইটো সৰ্বভাৰতীয় ডিমাণ্ড এতিয়া ৰিচেণ্টলি মই আপোনাৰ এৰী ইণ্টাৰনেশ্যনেল স্কিল ডেভেলপমেণ্ট কাউঞ্চিলৰ বেৰ এম্বেচেডৰ হৈছোঁ সেই চব গোটেই হেৰি পাৰোঁ এই একেটা বস্তু ইণ্টাৰেষ্টিংলি সেই খুব ডিমাণ্ড বেছি ডিমাণ্ড আহিছে সেইটো বস্তু আনাৰছৰ তেনেকৈ পাতটোৰ পৰা আপোনাৰ আহাঁটো উলিওৱা যিটো প্ৰক্ৰিয়া খুব শ্ল' আছিলে এতিয়া হাই প্ৰডাকশ্যনছ লাগে তাৰ কাৰণেও সেই নয়দাৰ লগত এতিয়া অলপ দিনৰ আগতে মই চুক্তিবদ্ধ হৈছোঁ ৰিচেণ্টলি তো এনেকৈ ধৰণে বহুখিনিয়ে মানে আপোনাক কথাবিলাক আকৌ আৰু এটা খুব ইণ্টাৰেষ্টিং এই যে আপোনাৰ গুমধানটো যে মিঠা গুমধানটো যিটো কোমল বেবী কছাৰ গুটিটো ওলোৱা আজিলৈকে একচুৱেলি কোনো মেচিনছ নাই তো সেই একেটা মেচিনৰ কাৰণে মই হাৰিয়ানা গুৰগাঁও আকৌ আপোনাৰ কৰ্ণাটকৰ দুই জেগাৰ পৰা মই চুক্তিবদ্ধ হৈছোঁ ৰিচেণ্টলি সেইটোৱে মোৰ কাম লগতে শিক্ষাৰ ব্যৱস্থাটোৰ লগত জড়িত হৈ সেয়ে আগবাঢ়ি গৈ আছে টেকনিকেলি ডাঙৰ ঢেঁকীটো কওকচোন অলপ ডাঙৰ ঢেঁকীটো মানে আপোনাৰ এই আপুনি প্লাগৰ ছুইচটো দি দিলে আৰু দিয়াৰ লগে লগে সি নিৰন্তৰ সি নিজে চলি থাকিব ওৱান এইচ পি কাৰণ ছিংগুল ফেজ আপোনাৰ ঘৰৰ প্লাগতে চলিব আৰু আপোনাৰ তাক লৰাব নালাগে নিজে সেইটো ৰ'টেশ্যন চৈ থাকিব তো আৰু তাক যিকোনো সময়ত তাক ল'ডিং আনল'ড কৰিবলৈ ব্যৱস্থা আছে আনকি চালনী মৰা পৰ্যন্ত সেইটোও আপোনাৰ নিজৰ কৰি দিছোঁ সেইটো এছাইনমেণ্টটো প্ৰথম অৱস্থাত ক'ব লাগিব আহিছিলে যোৰহাটৰ হামদৈ যিটো ফুড প্ৰডাক্ট আছে তেখেতসকলে প্ৰশান্ত বৰা মহোদয় তেখেতে এই এছাইনমেণ্টটো মোৰ ওচৰলৈ লৈ আহিছিলে মই বহুত দিন আশা কৰি আছিলোঁ কোনোবাই দিব এতিয়া আকৌ আপোনাৰ নামঘৰত পকা মিঠৈটো বনোৱাৰ টেকন'লজিও ডিজাইন কৰিব লাগে সেইটো আমাৰ ভকতসকলৰ পিনৰ পৰা আহিছে ডিমাণ্ড ভালো লাগে এইবিলাক কথা পকা মিঠৈটো কি কৰিব ধৰক পকা মিঠৈটো বোলে গৰম হৈ থাকি কাৰণে মুঠি মাৰিবলৈ বৰ দিগদাৰ তো সেইটো আপোনাৰ মেকানাইজ কৰিব লাগে এইবিলাক কাম এনেকৈ আহিলে মানে মানুহ কথাবিলাক ভাল লাগে আকৌ এখন বৃহৎ এটা ধৰ্মীয় এটা সংস্থাৰ ডাঙৰ এখন অধিৱেশন হ'বলগীয়া আছে বহু লক্ষ্য মানুহ বোলে আহিব তাত আপোনাৰ ভাজি কটাৰ পৰা আদি কৰি বনোৱা প্ৰক্ৰিয়াটোলৈ মেচিনেৰি নালাগিব আপুনিটো অঁ তেনেকুৱা সেইসকলেও যোগাযোগ কৰিছে তেনেকৈ নাই একেলগে পাচলি কটাৰ পৰা আপুনি বনোৱা লাগে অঁ তো কেনেকৈ হ'ব নাজানো কিন্তু হ'ব যে সেইটোহে জানো যেতিয়া কামটোত ধৰিম আৰু অঁ হ'ব আৰু কথাই মানেই মানে টাৰ্গেট কিমান চাওক যিকোনো ফৰ্মুলা যদি আপুনি ক্ৰেক আমাৰ মোৰ জীৱনত এইটোৱে দেখিছোঁ যদি আপুনি কুদ্ৰ এটা ফৰ্মুলা এটা যদি আঠচল্লিছ ঘণ্টাৰ ভিতৰত ক্ৰেক কৰিব নোৱাৰে ন আপুনি জীৱনত একো কৰিব নোৱাৰে এইটো নহয় যে গোটেই মেচিনটো হৈ নুঠে কাৰণ এটা মেচিন বনাবলৈ যাওঁতে আৰু বহুত ইন'ভেচনৰ দৰকাৰ কিন্তু আপুনি ফৰ্মুলাটো ওচৰ পাবগৈ লাগিব আপুনি আচ্ছা এইটো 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 লক্ষ্য লৈ এইটো বস্তু লৈ পেলাই মই বেচিকেলি আগবাঢ়িম সেই বেছিক ফৰ্মুলাটো ক্ৰেক কৰিবলৈ আপুনি ফৰ্টি এইট আৱচৰ ভিতৰত আপুনি যদি ক্ৰেক কৰিব নোৱাৰে আপুনি জীৱনত নোৱাৰে তাৰমানে আপুনি কামটোত নায়েই সেই ফ'ৰ্টি এইট আৱৰ্চ একদম ভাইট আপুনি অন্য কথা ভাবিব নোৱাৰে আৰু তাৰমানে খাওঁতে বহুতে সেইটোকে ভাবি আছে আৰু তেনেকেই মই কাম কৰি আহিছোঁ আৰু যিমানখিনি আঠচল্লিছ ঘণ্টাত মোৰ ফৰ্মুলাটো ক্ৰেক হৈ যায় মই দেখা পাওঁ যে মই এইটো ৰাস্তাত যাম অঁ তাৰ ভিতৰত অলপ যাওঁতে অলপ চলপ ভুল জুল হয় হয়তো কোনোবাটো কমপ্লিট হওঁতে ছমাহ লাগিব এবছৰ লাগিব অকল আৱিষ্কাৰটো হোৱাতেই ডাঙৰ কথা নহয় আৱিষ্কাৰটো মাৰ্কেটত যাবলৈ কিন্তু বহুখিনি গুণ লাগে আপোনাৰ এক নম্বৰ কথা লাগিব আপোনাৰ ৰ মেটেৰিয়েলছখিনি ইজি হয় নে নহয় ইজি টু হেণ্ডলিং হয় নে নহয় সাধাৰণ মানুহে তাক ব্যৱহাৰ কৰিব পাৰিব নোৱাৰিব কোনটো গোষ্ঠীৰ কাৰণে কৈছে অতি শিক্ষিত গ্ৰুপটো নে নে আপোনাৰ আমাৰ সাধাৰণ মানুহৰ কাৰণে কৰিছে সেইমতে আপোনাৰ তেখেতসকলৰ সুবিধাৰ্থে মেচিনটো হ'ব লাগিব আকৌ যদি হিউজ স্কেল মেনুফেকচাৰ মেনুফেক্সাৰ ইজিনেছ থাকিব লাগিব গতিকে প্ৰডাক্টটো দা মাৰ্কেট সেইটো এটা বেলেগ এটা ষ্টেজ ইণ্টাৰেষ্টিংলি সেইটো কৰিবলৈ বেলেগ সংস্থা আছে কিন্তু ইয়াত ময়ে কৰিব লাগে সেইটো মোক ডিমাণ্ড দিয়া হয় আপুনি তিনি মাহৰ ভিতৰত দিব আৰু আপোনাৰ এইটো ফিজ নহয় চ' তেনেকৈ চলি আছে সেই যে ডিমাণ্ড এটা যে এক্সট্ৰা প্ৰেছাৰটো ক্ৰিয়েট কৰে সেই প্ৰেছাৰটোৱে কিন্তু বহুত ভাল কাম কৰে মই লাইফত সেইটো কাৰণে সকলোকে কওঁ প্ৰেছাৰ থাকিলে ব্ৰেইনে বেছি এক্টিভ কাম কৰে প্ৰেছাৰটো খুবেই ভাল আপোনাৰ একেবাৰে কম সময়ত উলিওৱা এটা উদ্ভাৱন অঁ সেইটো মোক সেই এনেকুৱাটো খুব মানে জুই লাগি অহাৰ অৰ্ডাৰ নিছিলে তাৰমানে এই অসমত এখন বৰ ডাঙৰ কিতাপখন ওলাইছিলে দহ হেজাৰ পৃষ্ঠাৰ আপোনালোকে শুনিছিলে অগ্নি শিক্ষা বুলি হয় ডক্টৰ গোস্বামী তেখেতে লিখিছিলে ত' সেই কিতাপখন তাৰমানে ইনাগ্ৰেট কৰিবলৈ আছিলে চবটোতো হৈয়ে গ'লো তেতিয়া ইমিডিয়েটলি কি হৈছে উলিওৱাৰ পিছতহে দেখা গ'ল যে এইটো পঢ়িবলৈতো বৰ দিগদাৰী তেতিয়া ইয়াৰ চন্দ্ৰপ্ৰকাশনে মোৰ লগত যোগাযোগ কৰিছিলে আৰু অতি সোনকালে সেইটো বনাই দিবলগীয়া হৈছিলে সেইটো মানে সেই জুই লাগি অহাৰ নিচিনা কথাটো কৈছে আৰু এটা এটা আৱিষ্কাৰ মোৰ সেইটো জীৱনৰ খুব ভাল হৈছে এটা সৰু কুকুৰ এটা আছিলে পোহনীয়া কুকুৰ এটা অফিচৰ এই মটৰ চাইকেল উঠি গ'ল ভৰিটো ছিগি গুচি গ'ল আগদ ভৰি দুটা এতিয়া কথা হৈছে মানুহকে মানুহে দাঙি নধৰে আৰু কুকুৰটো পৰি থাকিলে ক'তনো চাব গতিকে কেইদিনমানৰ পিছত ইনফেকশ্যন হ'ব গতিকে ডক্টৰে ক'লে যে ইয়াক মাৰি পেলাব সেই কোনো ৰাস্তা নাই তেওঁলোকে খুব দুখিত হৈছিলে অফিচৰ গোটেই সেইখিনি তো তেখেতসকলে মোক ক'লে যেনে তেনে আপুনি যদি কিবা এটা উলিয়াই দিয়ে ইয়াক ডক্টৰে আমাক সাতদিনহে সময় দিছে তো মই তিনিদিনত সেইটো উলিয়াই দিছিলোঁ আৰু সি তাৰপিছত বহুত দিন বাচি আছিলে আৰু মোৰ জীৱনৰ সেইটো এটা শ্ৰেষ্ঠ আৱিষ্কাৰ জীয়াই থাকিল বহুত বছৰলৈ বহুত দিন থাকিলে সিমান মানে এখন ট্ৰেভেলাৰত মই ফিট কৰি দিলোঁ এনেকুৱা ধৰণে ত' সেইটো লৈ সি কমফৰ্টেবলি জীয়াই থাকিলে কমফৰ্টেবলটো কৰোঁ প্ৰাণীয়েো আমাৰ নিচিনাকৈ এডজাষ্ট কৰিব নাজানে সেইটো এইটো নেচাৰেল সময় কৰে যেতিয়ালৈকে কাম থাকে তেতিয়ালৈকে কৰোঁ মানে ৰাতিপুৱা চাওক মই ভাগৰটো এতিয়াও মই ভাবোঁ মোৰ এইটো বয়সটো যে দিছ ইজ চাইক'লজিকেল আপুনি কেইঘণ্টা হৈছে কেইমিনিট হৈছে যদি আপুনি ঘড়ী যদি তাত নাথাকে একো যদি আপুনি গম নাপায় দহ মিনিটৰ পিছত যদি আপোনাক উঠাই দিওঁ যদি কওঁ যে আপুনি দহ ঘণ্টা শুইছে ইমান শুইছেনে আপুনি পতাপত উঠি যাব বাকী শাৰীৰিক কিছুমান হেৰি কিছুমান সেইটো বেলেগ কথা কাৰোবাৰ চাগে কাম থকালৈকে টোপনি কি দৰকাৰ মানে আপোনাৰ মানে জীৱনটোত আপোনাৰ এই উদ্ভাৱনী প্ৰক্ৰিয়াৰ এই সময়ছোৱাত আপোনাৰ তিতা অভিজ্ঞতাও আছে মিঠা অভিজ্ঞতা অঁ তিতা অভিজ্ঞতা কেইটামান কওকচোন তিতা অভিজ্ঞতা কি চাওক এই জীৱনটোত এইটো মোৰ যিটো ব্ৰাঞ্চ হওক যিটো হেৰি ল'ব আৱিষ্কাৰ মোৰ জীৱিকা খুব ৰেয়াৰ মানুহৰ হয় কাৰণ কালিলৈকে যিটো কাম কোনেও কৰা নাই সেইটো কাম কৰি পেলাই মই ভাতকেইটা খাওঁ ইয়াতে ডেফিনেটলি আপোনালোকৰ মৰমো বহুত পালোঁ তো সেইখিনিয়ে মোক যি সুখ্যাতি বা কিবা কিবি দিলে সেইখিনি বা মানুহৰ মই হিংসাৰো বহুত বলি হৈছোঁ বহুত বলি হৈছোঁ বহুত বেয়াকৈও বলি হৈছোঁ কোনোবাই মোৰ উখানটো কাৰোবাৰ হয়তো কাৰণে কাৰোবাৰ হাম্পাৰো কৰিছে বিজনেছত হাম্পাৰ কৰিছে কোনোবাই এনেই ভয় খাইছে যে এইটো হয়তো মই তেওঁলোকৰ আসনখন ল'মগৈ নেকি অথচ মোৰ কামতেই মই ব্যস্ত আৰু এটাই মোৰ ভাল পোৱা বস্তু এইটোৱেই মোৰ তাৰ বাহিৰে আপুনি একোৱেই নালাগে মোক মই আশ্বস্ত তেওঁলোকক কৰিব নোৱাৰিলোঁ কৰিব কৰা মই অনুভৱো নকৰিলোঁ গমো নাপালোঁ গতিকে মোৰ লাইফত বহুতখিনি ঘটনাও হৈছে বহুখিনি ষড়যন্ত্ৰ মই বলি হৈছোঁ তাৰপিছতে মই ভাবিছিলোঁ নাই এইখন জেগাত নাথাকোৱেই কিন্তু তাৰপিছত দেখিলোঁ মানুহটো এইটো নেচাৰেই মানুহে আপোনাক কেতিয়ালৈকে ভাল পাব যেতিয়ালৈকে আপোনাৰ কিবা এটা বেয়া নুশুনে তাতে বেয়া শুনিলে তাৰপিছত আপোনাক আপোনাক লৈ এনালিচিছ কৰিবলৈ কাৰো সময় নাই সেইটো এটা সমস্যাই আছে সমস্যাটো আছে চাওক মই জানো যে মই কেঁকোৰা গাঁতত জন্ম হৈছোঁ পাছফালৰ টানিবই পাঁচফিন টানিবই মোক আৱিষ্কাৰে টানে সেইটো বেলেগ কথা কিন্তু ইয়াতোতো মোৰ একেইটা নাই আৰু আৱিষ্কাৰৰ জগতখনত প্ৰথম অৱস্থাত মই বহুত কম্পিটিশ্যন পাইছোঁ মোৰ কাৰণ সৰ্বভাৰতীয় স্কেলত জিকিবলগীয়া হৈছিলে আজি মই গৰ্বৰে কওঁ নতুন আৱিষ্কাৰৰ কথা এটা যেতিয়া আহে অসমত কিমান কি হয় মই নাজানো কিন্তু বাহিৰত যিকোনো চাইণ্টিফিক কনফাৰেন্স এটাত মোক কিন্তু সদায় নিমন্ত্ৰণ মই সদায় পাওঁৱেই সকলো ইনষ্টিটিউটত মই সমানে এতিয়াও আদৰণীয় আগলৈও হৈ থাকিম অসমত চাওক মোৰ ডিষ্ট্ৰিকখনৰ বাহিৰে বাকীখিনি ঠাইত অৱশ্যে মই আদৰ সন্মান সদায়ে পাইছোঁ নিজৰ ঠাইত মই সব চব বেছি পালে মানে এটা বস্তুৱেই পাইছোঁ আৰু ষড়যন্ত্ৰ বহুত পালোঁ ভাবিব নোৱাৰাকৈ মই হেৰি পালোঁ কামৰ ক্ষেত্ৰত কষ্টটো মোৰ কাৰণে মানে কি সেই কষ্টটো মোৰ খুব ভাল লাগে মই সেইকাৰণে কওঁ ছাত্ৰ ছাত্ৰীসকলকো কওঁ হোৱাই ষ্টাডি হাৰ্ড এই যে কয় যে ষ্টাডি হাৰ্ড ন এনজয় ইয়ৰ ষ্টাডি হাৰ্ড বস্তুটোৱেই নাহে তাত মোৰ কামটো সেইটো কাৰণে মই এই যে কষ্টটো যে কামৰ কষ্টটো যে সেইটোতকৈ আপোনাৰ ভাল আৰু একো বস্তু নাই কপালৰ ঘাম পৰা যিটো আনন্দ আপুনি তাৰপিছত আপুনি কামটো কৰা যিটো আনন্দ আৰু এই মহিলা এগৰাকীয়ে যিটো যে সন্তান জন্ম দিয়া যিটো আনন্দ মই সেইটো আৱিষ্কাৰ কৰাটো মই একেটাই আনন্দ পাইছোঁ গতিকে পুৰুষ হৈ পেলাই মই সেইটো আনন্দ পাই আছোঁ তো সেই হিচাপে মই লাগি আৰু এতিয়া কথাটো হৈছে কি জীৱনত বহুত কথা শিকিছে এটা কথাই বুজিছোঁ সুখ দুখ সকলো সময়ৰ ওপৰত নিৰ্ভৰশীল কিছুমান প্ৰক্ৰিয়া মানসিক প্ৰক্ৰিয়া ই যেনেকৈ সময়টো আপোনাৰ ৰখি নাথাকে এই আগবাঢ়ি থাকোঁ গতিকে সুখটোৰ পিছত দুখ এইটো আহিবই মানুহৰ মাজত আছোঁ প্ৰতিজন মানুহেই বেলেগ আৰু মই ইম্বেচিডৰ তেতিয়াহে হ'ম যদিহে মই আপোনাক ভাবোঁ যে আপুনি মোৰ নিচিনা হ'ব মোৰ নিচিনাই ভাবিব সেইটোতে আমি মই প্ৰথমে অলপ ঠেকা খাইছিলোঁ যে মোৰ নিচিনা মই যিটো ভাবিম তেনেকেই ভাবিব তেনেকুৱা কোনো কথা নাই চবৰে নিজৰ নিজৰ হেৰি আছে আৰু চবতকৈ কথা হৈছে কি আপুনি মানুহৰ আমাৰ হিংসাৰ প্ৰক্ৰিয়াটো ভিতৰত যেতিয়া কাম কমটি হয় বা আপুনি অতি সহজে আপুনি জীৱনটো কটাব পাৰিছে বিশেষ কষ্ট হোৱা নাই পেঞ্চনে সৈতে আপোনাৰ এটা সমৃদ্ধ এটা জীৱন গতিকে আপোনাৰ ছিকিউৰ্ড অভাৰ চিকিউৰ্ড আপোনাৰ যোগ্যতা সেইখিনি নাছিলে জীৱনটো আপুনি যোগ্যতা পালে বা আপুনি ৰাজনৈতিকভাৱে বহুত কিবা কিবি বা আপুনি ব্যৱসায়িক সূত্ৰে আপুনি বহুত কিবা কিবি পাই গ'লে আপোনাৰ সেইখিনি নাছিলে তো সেইখিনি মানুহে এইখিনিয়ে কাম কৰিব না তেওঁলোকৰ মনত ইচ্ছা আছিলে যে মই কষ্ট কৰি কিবা এটা কৰিম নহ'লে যেন বা কোনোবাই যদি দেখিলে যে কোনোবাই চুলে দেখোনে এইখিনি পাৰগৈ আপোনাৰ শৈক্ষিক জীৱনৰ অলপ কথা কওকচোন বৰ কষ্টৰে হয় শৈক্ষিক হয় সেই অঞ্চলত ধৰক সৰুতে মই চাৰি বছৰতে মই স্কুল গৈছোঁ আৰু তেতিয়া মোৰ মনত আছে বহুতে একচুৱেলি নাজানে ভাবে যে বহুত কিবা কিবি আছিলে তে আমি মই তেতিয়া লখিমপুৰ যদি জন্ম তেতিয়া অৰ্থনৈতিক কাৰণত যোৰহাটত যাবলগীয়া আছিলে আমাৰ জইণ্ট ফেমিলি তাতে মই আপোনাৰ ঘাঁহ কাটিছিলোঁ গৰুৰ কাৰণে গৰু এজনী আছিলে বহুদিন এনেকুৱা গৈছে যে গৰু গাখীৰ আৰু মটৰ মাহ খাইছোঁ মা খাকী আছিলে দা দাদাও নাই মাও নাই বৰ্তমান তো তাৰপিছত ইয়ালৈ আহিছোঁ জইণ্ট ফেমিলিত বহুতখিনি তিৰস্কাৰ বা হেৰিত সন্মুখীন হৈছোঁ পঢ়াত অত্যন্ত ভাল আছিলোঁ চাৰি বছৰতে মই মানে স্কুললৈ মোৰ দাদা স্কুললৈ গৈছিলে স্কুললৈ যাওঁতে মই ওচৰৰ পৰা চাই থাকোঁ মোক খুব স্কুল যাবলৈ মন এদিনকৈ বাইদেউক গৈ পেলাই কনমাই বাইদেউ আছিলে যোৰহাটত কাটনিকুৰি স্কুলত ভৰিটোত ধৰিলোঁ বাইদেউ মই নাযাওঁ ইয়াতে থাকিম তেতিয়া বাইদেৱে মোক এটকা চেৰেদি স্কুলত নামভৰ্তি কৰাই দিছিলে সেইটো পইচাটো নাছিলে তাৰপিছতে সেই স্কুলত অলপ উৎপতীয়া বহুত আছিলে সেই আপোনাৰ তাতে বৰপুখুৰী আছিলে বৰপুখুৰীতো পৰিছিলোঁ মই তেতিয়াও মৰিলোঁ বুলি ভাবিছিলোঁ তাৰপিছত পিছত গম পাইছোঁ যে অঁ মই বাচি আছোঁ ঘৰত দেউতাই খুব পিটিলে সেইদিনাখন তাৰপিছত আকৌ এইটোতো মই পানীত ডুবিছোঁ সেইদিনাখনো মই গম পাইছোঁ লাষ্টত যে অঁ আজি ম মৰিলোঁ আৰু তাৰমানে মানুহে এনেকেই মৰে তাৰপিছত আধা ঘণ্টা পিছত গম পাইছোঁ মই পাৰত দুবাৰ মৃত্যু দেখিছোঁ আৰু মেচিনত কাম কৰি থাকোঁতে কিমান বাৰ আপোনাৰ ভাবিব নোৱাৰা এক্সিডেণ্টত বাছি গৈছোঁ কেতিয়াবা ক'ব নোৱাৰা হৈ ভ্ৰম হৈ মেচিনত হাত ভৰাই দিছোঁ হাত ভৰাওঁতে আপোনাৰ অলপ দেৰি পিছতে গম পাইছোঁ যে মেচিনটো অফ হৈ আছিলে কাৰণ কাৰেণ্টটো নাছিলে সেইটো তাৰমানে অহা হ'লে মোৰ তেতিয়াই খটক এনেকুৱাও হৈছে বাকী শৈক্ষিক তাৰপিছতে আগবাঢ়িলোঁ হাইস্কুলত এই সেইখিনি পৰ্যায় পাৰ কৰিলোঁ কোনোদিন মোৰ কাৰণে খৰচা নাই আৰ্থিক ব্যৱস্থাটো অলপ আপোনাক বহুখিনি চাওক মোৰ ক্লাছ এই ছিক্স পাওঁতে দেউতাই এটা তেল মিল লোন পালে তেলৰ মিল খুলিলে আৰু ধানৰ মিল খুলিলে তেতিয়ালৈকে মই অৰ্থনৈতিক যিটো সৰু যদিও মই বুজি উঠিছোঁ তেতিয়া তেতিয়া কিন্তু ক্লাছ মই দ্বিতীয় শ্ৰেণীতে তৃতীয় শ্ৰেণীতে মই আকস্মিক বক্তৃতা আৰু তৰ্কৰ প্ৰতিযোগিতাত মইনামেলাত অসমৰ ভিতৰত ফাৰ্ষ্ট হৈছোঁ সেইপিনত মই এক্সপ'জাৰ পৰাই আহিছোঁ কিন্তু দেই তাৰপিছতে ক্লাছ ছিক্স পাওঁতে সেই তেলৰ মিলটো খুলিলে ৰাতি ৰাতি মই তেলৰ মিলত কাম কৰোঁ সেইটো কাৰণেই বোধে আজি মই টেকন'লজি চাব পাৰিলোঁ বোধে সেই বস্তুটোৱে মোৰ দিছোঁ কিন্তু চেন্স অফ ৰেচপনচিবিলিটি মোৰ তেতিয়াও আছিলে এতিয়াও যদি মোৰ এইখিনি যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে চাই আছে মই এটাই কওঁ যে দায়িত্বৰ যদি অনুভৱটো কেনেবাকৈ গাৰ্জেনে আনি দিব পাৰে ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত বহুখিনিয়ে প্ৰব্লেম চ'লভ হৈ যায় আৰু এই মই মোৰ মা দেউতাক খুব ভাল পাইছিলোঁ তেওঁলোকৰ কষ্টটো মই কমোৱাবলৈ মই সদায় চেষ্টা কৰিছিলোঁ মানে মাক দেউতাকক যদি ছাত্ৰ ছাত্ৰীয়ে ভাল পায় তেতিয়াও কিন্তু বহু ক্ষেত্ৰত মানে মাক দেউতাক আশ্বস্ত হৈ যাব পাৰে মোৰ মা দেউতা মই দুখ দেখিছিলোঁ মই তেওঁলোকক মই দেউতাক কৈছিলোঁ শুই থাকগৈ যে তই বুলিয়ে কওঁ ত' আমি আৰু তেতিয়া দেউতা তই শুই থাকগৈ মই কাম কৰি লওঁ ৰাতি কাম কৰোঁ পোহোঁ তেনেকেই মই ডাঙৰ হয় কিন্তু মই ক্লাছ এইটত ভাল চাউলৰ বেপাৰী তেতিয়া ধানৰ মিল খুলিলোঁ ধান তেতিয়া বহুত বেছি মিল নাথাকে আপোনাৰ এপিনৰ পৰা আহি এখন গাঁৱে আহি পেলাই ধানখিনি তাত আমাৰ তাত বনায় বনাই লৈ বজাৰৰ বেপাৰী থাকেই আৰু ঘৰত তেওঁলোকে তাক দি দিয়ে এওঁলোকৰ ৰৈ থাকিবলৈ এওঁলোকৰ ৰৈ থাকিবলৈ মই কৰিলোঁ কি পোন্ধৰ বছৰ মাজত লৈ পেলাই আপোনালোকে নিশ্চিন্ত মনে যাওকে মই দুই দুইটা তাৰিখে মই মাজত পোন্ধৰ পইচা ইনকাম কৰোঁ আৰু তেতিয়া মই পাৰ ডে' আপোনাৰ থাৰ্টি ফাইভ ৰুপিচ কমেই ইনকাম কৰোঁ হয় হয় ক্লাছ এইটত আকৌ মই অংকৰ মোৰ লগৰ ল'ৰা টিউচনো কৰিছিলোঁ ছটা লগৰ ল'ৰা লগৰ তো এজন দুখীয়া তেওঁ দিব নোৱাৰে বাকী কিন্তু পোন্ধৰ টকাকৈ তাতো পাওঁ গতিকে তেনেকৈয়ে চলিছিলে মানে পুথি জীৱনটো তাৰমানে তেতিয়াই আপুনি আৰু বিষাৰত নহয় মানে মই মই যিটো পঢ়িছিলোঁ মই খুব এনজয় কৰিছিলোঁ পিছলৈ মই ছাইন্স অদ্ভুত ধৰণে মই ভাল পোৱা হ'লোঁ আৰ্টছো মই ভাল পাওঁ তেনেকুৱা কথা নহয় আৰু এতিয়া এনেকুৱা যে কোনো এটা পাৰ্টিকুলাৰ ছজেক্টৰ নহয় মই বহুতৰে মেণ্টৰ প্ৰফেচাৰ কোনো হেৰি বুলি নহয় মই প্ৰেক্টিকেলখিনি শিকাওঁ মই এতিয়া বিশ্বাস কৰোঁ যে লাৰ্ণ টু টিচ মই আগতে কৈছিলোঁ লাৰ্ণ টু আৰ্ণ বুলি কওঁ এতিয়া যে আপুনি যিটো লেচন পঢ়িছে সেই লেচনটোৰ পৰা কিবা এটা যদি এসাঁজ ভাত খাব পৰাকৈ কিবা এটাতো ৰাস্তা আছে আমাৰ এতিয়া নতুন এডুকেশ্যন পলিচিত সেই কথাবিলাক চাব লাগে সাহিত্যটো নিশ্চয় কিবা এটা ৰাস্তা আছে যদি এডুকেশ্যন ডিপাৰ্টমেণ্ট কোনোবাই লৈছে বা লিটাৰেচাৰ লৈছে বা কোনোবাই ইংলিছত লৈ পৰিছে কোনোবাই অসমীয়াত লৈ পৰিছে কোনোবাই জিঅ'লজিত লৈ পৰিছে কোনোবাই ফিজিক্সত পৰিছে চবটোৰে তাৰে হাউটো তাক কমাৰ্চিয়েলি কেনেকৈ আমি প্ৰতিটো লেচনছ ভাইবেল কৰিব পাৰোঁ সেই তাৰ ওপৰত ৰিচাৰ্চ হ'ব লাগে নহ'লে ছাত্ৰ ছাত্ৰী চব ভৱিষ্যতলৈ যিটো আপুনি পঢ়িছে যদি তাৰে যদি এসাঁজ ভাত মই খাব নোৱাৰোঁ চাওক এজন ল'ৰাই ইঞ্জিনিয়াৰ হৈ যায় চাৰি বছৰত তেওঁ কিন্তু মনত মানুহজন কিন্তু এজন মিস্ত্ৰী হ'বও নোৱাৰে এজন এগ্ৰিকালচাৰ পঢ়িবলৈ তেওঁ গ্ৰেজুৱেশ্যন লৈ গুচি যায় কিন্তু কেতিয়াও এজন কৃষকৰ মনটো তেওঁলোকে বিচাৰিয়ে নাপালে এইখন মেডিকেলৰ কথাটো নকওঁৱেই বাৰু পইচা পাতিৰ ক্ষেত্ৰতো বহু ক্ষেত্ৰত গুচি যায় যেন লাগে মই আপোনাক মেইন লাইন কেইটামান কৈছোঁ বা ভেটেনেৰী কোনোবাই পৰিছে তেওঁ একচুৱেলি পশুপ্ৰেমী হ'ব পাৰে পাৰিছেনে নাই সেইখিনিতে আমাৰ ক'ৰবাত ক'ৰবাত মিছ হৈ আছে সৰু সৰু মিছ হৈ আছে সৰু সৰু নহয় ডাঙৰ ডাঙৰ তো সেইটো কাৰণেই আচলতে মই ছাত্ৰ ছাত্ৰীহঁতৰ দেখিলে মানে অলপ বেয়াও লাগে তেওঁলোকক একচুৱেলি আমি যিটো শিক্ষা দিছোঁ সেই শিক্ষাটোক একচুৱেলি সেই শিক্ষাটোৱে তেওঁলোকে কি কি কৰিব ধৰক এতিয়া চবেই আৰু এটাই কম্পিটিটিভ এক্সাম দিব লাগে আজি হয় এ পি এছ চি যদি পাই গ'ল বা ইউ পি এছ চি পাই গ'লটো আৰু সেইটোৱেই আৰু নহ'লে আপুনি অন্য কম্পিটিটিভ এডভাইজ দিলে নহ'লে আৰু এটা ভাল চাকৰি আপোনাক কলেজৰ লেকচাৰশ্বিপ ডিজাৰ আৰ্ণিংছ তো এইখিনি ক্ষেত্ৰত এনেকুৱা ধৰণেই দেখিছোঁ বাকীখিনি কিন্তু দেখা নাই কিন্তু মোৰ দেশৰ মাটি বাৰী গছ চছ দেখোন চব আছে আৰু আপুনি চব কেইজন মানুহ পোন্ধৰজন মানুহে এমপ্লয়মেণ্ট পাব এশজনৰ মেক্সিমাম বাকী দেখোন এইটি ফাইভ মানুহৰ কাৰণে মই আমাৰ ছিষ্টেম কি এক্সোৱেলি একো নাই গতিকে সেইখিনি এক্সপ্ল'ৰ কৰিব পৰাকৈ আমাৰ এডুকেশ্যন ছিষ্টেমটো কিন্তু মোৰ মতে বহুতখিনি চেঞ্জ কৰিব অলপ বেলেগ ধৰণে চিন্তা কৰিব টাইম হৈ গৈছে মানে অলপ বেলেগ ধৰণে অসমখন এনেও খুব ভাল সং কাল কৃষি ধৰক অসমখন সাহিত্য বা আৰু কৃষ্টিৰ কাৰণে ইমানেইখন সুন্দৰ দেশ যে এইখন দেশত সকলো এনেকুৱা ধৰণৰ লগত জড়িত লোকসকলক খুব আদৰ সাদৰ পায় তো এইখিনি একেটা কথাত যদি এইখিনি ক্ষেত্ৰতো যদি এই মানুহখিনি যদি উৎসাহটোতো আহি যায় তেতিয়াহ'লে অলপ কথাবিলাক বেলেগ হৈ যাব আৰু খুব দৰকাৰ কিন্তু চাওক আজিৰ ডেটটোত এনেকুৱা আপুনি সেই খৰিডাল পৰি আছে দেখিছে তাক কোনেও আপুনি পোছা নাই তাকে টুকুৰা টুকুৰ কৰি পেলাই আপুনি পূজা সমিতিৰ দোকানত চাওক যে ঊনত্ৰিছ টকা কেজিত দুখন সেইটোকে বি বিক্ৰী হৈ আছে যজ্ঞ খৰি বুলি কথাটো বিলাহীটো ওপৰৰ ছালখন চি নাইকিয়া পিনৰ নামত আপুনি চাওক সেইটো হাজাৰ টকাৰ বস্তু এটা বিলাহীৰ ওপৰৰ পাতটো আপুনি চাওক নাৰ্জী ফুল কোনোবাই ৰৈছে মাজত দি পেলাই তাৰ ৰেচেঞ্চটোতে আপোনাৰ সেইটো হাৰ্টৰ কাৰণে ভাল আমুক তামুক ধেৰ কিয় কি চলি আপোনাৰ মাজতে অনলাইনত আপোনাৰ কাঠৰ জামু কাঠটো আপোনাৰ তিয়াই পেলাই আপোনাৰ ৰঙা পানী ওলাই তাত তিনি হাজাৰ টকা দুখন ইমান টুকুৰা কাঠো দুখন বিক্ৰী হয় কঁঠালৰ গুটিটো অঁ এই মাজতে উলিয়াই দিলে চাওক প্ৰভিডৰ টাইমত ওলাই গ'ল তো আপুনি বস্তুটো মই তেনেকুৱাখিনি ধুটামি কৰিবলৈ কোৱা নাই কিন্তু একচুৱেলি এনেকুৱা বহুখিনি কথা আছে যিখিনি নেকি আমি সকলোখিনি অলপ বেলেগ আৰু মোৰ মতে শিক্ষাৰ লগতে প্ৰেক্টিকেলছ এণ্ড আৰ্নিংছ এনেকুৱা হ'ব লাগে মই ভাবোঁ দেই য'ত নেকি কোনোবাডোখৰৰ জেগাত যেনে চাইকেলৰে প্ৰাধান্য বেছি ক'ৰবাত বোলে মটৰ পাম্পৰে ডিজেল পাম্পৰে ট্ৰেক্টৰে প্ৰাধান্য বেছি বা কৃষিভিত্তিক তেনেকুৱা জেগাত এদিন সেই ট্ৰেক্টৰ যিজন মেকানিক ভাল মেকানিক তেওঁক মোৰ মতে সপ্তাহত এদিন বেষ্ট টিচাৰ কৰিবলৈ তেওঁক স্কুলৰ ল'ৰা ছোৱালীক পঢ়াবলৈ দিলে কথাটো বেয়া নহ'লেহেঁতেন চাইকেল মিস্ত্ৰীজনক এদিন যদি আনিব লাগে ছাত্ৰ ছাত্ৰীসকলে বোলে তুমি আপুনি স্ববাহত একে একে মৰ্যাদা শিক্ষকৰ মৰ্যাদা কিন্তু একে সন্মানে তেখেতক যদি দিয়া তেতিয়াও কিন্তু বেয়া নহ'লেহেঁতেন প্ৰেক্টিকেল অঁ কথাবিলাক বুজি পাইছে আপুনি আৰ্নিংছ গম পাইছে ডিগনিটি অফ আৰ্নিংছ আজি চাওক আৰ্টিফিচিয়েল মিট যেতিয়া আহিব এনেই আমাৰ এতিয়া কচাই নৰ্মেলি যিটো ধৰক ৰাস্তা ঘাটে মাংস কাটি বেছি সেইখিনিতোতো আপোনাৰ পূৰা লেবৰেটেৰী টেষ্টিং হেৰি ইকুইপমেণ্টছত গুচি যাব না আৰ্টিফিচিয়েল মিট আহি আছে এতিয়া হ'লে কি হ'ব গোটেইখিনিতো আপোনাৰ লেবৰেটেৰী মিট হৈ যাব লেবত বনিব তো তেতিয়াতো কথাবিলাক বেলেগ হৈ যাব কঠীয়া আপোনাক কি ক'ম আৰু মানে অগণটো কৰিবলগীয়া বহুত আছে অগণন অগণন আছে মইতোতো কি ক'ম ইমানেই দেখা পাওঁ কিন্তু এতিয়া যি স্থানত যিসকল লোক আছে যিসকলে কৰিব পৰা লোক আছে তেখেতসকলে সেই কথাখিনি তেনেকৈ ধৰণে ভবাৰ এটা ছিষ্টেম এটা যদি সময় থাকোঁতেই বনাই ভাল কেতিয়াবা মন মানে এনেকুৱা হয় নেকি দুখ লাগে নেকি যে মোৰ লগত যদি আৰু এশজন অলপ চাউণ্ড সকলো ফালৰ পৰা চাউণ্ড মানে মানুহ পালোঁহেঁতেন হয় সহায় সহযোগ পালোঁহেঁতেন টকা পইচাই তেতিয়াহ'লে অলপ বেলেগ টাইপৰ এটা অত্যন্ত আপুনি চাওক মই আৰু এটা লাইন আপোনাকক কৈছোঁ চাওক খুব বেছি ওৱান পইণ্ট এইট পাৰ্চেণ্ট মানুহ আমাৰ ডিজেবিলিটিত ভুগিছে ডিফাৰেণ্টলি আপোনাক আমি তেওঁক খালী নামটোৱেই বদলাই দিলোঁ বিশেষভাৱে সক্ষম কৰি দিলোঁ কিন্তু আমি তেওঁলোকক বিশেষভাৱে সক্ষম কৰিব পৰাকৈ আমি কি কি কৰিলোঁ অকল ডিবাস পাতিলে নহয় তাৰমানে মাজে মাজে আপুনি দিৱস পাতিলে হেৰি কৰিলে খুব এটা কোনোবাই হুইল চেয়াৰ এখন দি পেলাই ফটো দি সামাজিক মাধ্যমত হেৰি দিলে সেয়াই জানো শেষ একচুৱেলি তেখেতসকলক আমি কি কৰিছোঁ সেই পৰিয়ালটোক ছাপৰ্ট দিব পৰাকৈ আমাৰ ছিষ্টেম কি চাওক এইবিলাকে আপোনাক অন্য কি কৰিব নাজানো কিন্তু মানুহৰ মানৱীয়তাটো যেতিয়া জাগি উঠিব নহয় তেতিয়া ইজনে সিজনক সেইখিনি যে সেই সহায় কৰাৰ বা নিজেও আগবাঢ়ি যোৱাৰ এই প্ৰক্ৰিয়াটো কিন্তু একদম সহজ সুলভ হৈ পৰিব তেতিয়া মই তেনেকৈ ভাবোঁ যে তো যথেষ্টখিনি কৰিছে মই ধৰক এই গোটেইখিনি মানুহ মোৰ ওচৰলৈকে যায় তেখেতসকলে যেনে তেনে হ'লেও ফোনটো মোৰ নাম্বাৰটো বিচাৰি উলিয়াই আজিকালি এটাই ভাল হৈছে কি চিকিৎসকসকলেও বহুত চিকিৎসকে মোৰ ওচৰলৈ তেনেকুৱা লোকসকলেও পঠিয়াই মই য'ত পাওঁ যিমান পাৰোঁখিনি সিমানে কৈ দিওঁ আৰু তেখেতসকলৰ কোনো আৰ্নিংছৰ কথা মই যিমান নিজে খৰচা কৰোঁ কাকো আঠনৰ তাৰ কাৰণে খৰচা কৰিবলৈ নিদিওঁ এইবিলাক কাৰণেও অৱশ্যে মই বহুত বিপদতো পৰিলোঁ ষড়যন্ত্ৰটো পৰিলোঁ তাৰ কাৰণে মই আশ্ৰম খুলিবলগীয়া হ'ল এইসকলৰ ৰিচাৰ্ছ কৰিবৰ কাৰণে ক'ৰবাততো ৰাখিব লাগিব বৃদ্ধা আশ্ৰম হ'লগৈ তাৰপিছত অনাথ আশ্ৰম হ'লগৈ তাৰপৰা মোৰ বিপদ আৰম্ভ হ'ল তাতে ক'ৰবাত ষড়যন্ত্ৰৰ এটা ৰাস্তা বিচাৰি পালে তো এইবিলাক লৈ বহুত এইটো চলি থাকিব সেই যে বিপদৰ কথাখিনিয়ে সেই সাংঘাতিক সেইটো চলিয়ে আছে শেষ হ'বগৈ আৰু শুভ সমাপ্তিও ঘটিব চাগৈ তাতে সেইবিলাক কি ক'ম সেইটোতো গণতন্ত্ৰৰ আটাইকেইটা স্তম্ভৰে মানুহ দুখন তাত জড়িত আছিল যেন অনুভৱ হয় না মই কাৰো নকওঁ এজন পৰমাত্মা আছে বুলি আমি ভাবিছোঁ বা মোৰ এইটো দুখৰ সময়ে মোক সেইখিনি আধ্যাত্মিক লাইনটোত অলপ হেৰি কৰিলে ইনভলভ কৰালে তাৰপিছত মই সেই পৰমাত্মাৰ ওপৰতে সেইখিনি এৰি দিছোঁ সময়ে ক'ব কি হ'ল কি নাই তাৰ মাজতে আপুনি চাওক তাতে এতিয়া মোক ইয়াত যিখিনি কৰিছিলে সেইটো সেইটো সময়তটো ক'ত বলিউডত দুখন মোক লৈ দুখন চিনেমা চব বনোৱাৰ প্ৰক্ৰিয়া হৈছে সেই দূৰৰ মানুহজনে যে মোক বুজি পায় মোৰ ঘৰৰ কিনা মানুহজনেও মোক কেলৈ বুজি নাপায় মোৰতো লখিমপুৰৰ বাহিৰে বেলেগ ডিষ্ট্ৰিক্টৰ মানুহেতো তেনেকৈ ইমান হেৰি কৰা নাই তেতিয়া কোনো কাৰণ নহয় কোনোতো বুজিবলৈও চেষ্টা নকৰে মোৰ ভাই ককাই যিসকল মিডিয়াৰ তাতে আছিলে তেওঁলোকেওতো সঁচা কথাটো ক'বলৈ ৰাইজৰ আগততো নেদেখুৱালে না ডাঙৰ কথা এইটো এটা এটা বৃহৎ এটা গ'ল আৰু এতিয়া সেইবিলাক ভাবি থাকিলেইটো নচলিব মই এটা কথা কৈছোঁ যে মই আগবাঢ়িবলৈ মই আগবঢ়াম মই এই সময়ত যদি পিছত মই যাতে পস্তাবলগীয়া নহয় যে এইকণ সময়টো পাইছিলে আপুনি এইকণ সময়ত কাম কেলে নকৰিলে আপোনাৰতো সেইটোতো চলি আছে চলি আছিলে মোক যাতে মোক নিজে যাতে মোৰ আত্মাই যাতে মোক দুখী নকৰে সেইকাৰণে মই কাম কৰিছোঁ আৰু যেতিয়াই মই কামত ধৰিলোঁ মই সুখী মই তেতিয়া এটা অনুভৱ কৰিছোঁ মই ছাত্ৰ ছাত্ৰীসকলকো কৈছোঁ যদি কোনোবাই এনেকুৱা এটা হবী লাগে যিটো সম হবীয়ে দুখৰ সময়টো পাৰ কৰিব পাৰে সেই হবীটোৱে নিচা হ'ব পাৰে আৰু সেই হবীটোৱে নিচা আৰু সেই হবীটোতে ভিত্তি কৰি পেছা হ'ব যদি হয় আৰু তাতকৈ আৰু পৃথিৱীতে চৰম শান্ত গম পাইছে নিচা যেতিয়া পেচা কিন্তু তেতিয়া হয় সেইটোহে নিচা হ'ব নিচা পেচা হ'ব যিটো নিচাই আপোনাক অতি দুখৰ সময়টো পাৰ কৰাই দিব পাৰে মোক কিন্তু পাৰ কৰাই দিছে মই একচুৱেলি কামৰ বিনমা বৰ সুখী মানুহ মোৰ ইমান এইবিলাক ভাবিবলৈও সময় নাই এইবিলাক কৰিব এইটো চিনিও পাওঁ আমিও বিশ্বাস কৰোঁ যে মই যিটো কামত লাগি থাকি সুখী অনুভৱ কৰোঁ আৰু বহুত মানুহ মইতো খুৱাই আছোঁ মোৰতো মোৰ টেকন'লজি বহুত বেছ কৰি চাওক তিনি হাজাৰ ছাব্বিছজন মানুহ মই সমীক্ষা উলিওৱা নাই বি বি চিয়ে সমীক্ষা উলিয়াইছে এমপ্লয়মেণ্ট দিছে আৰু তাতকৈ সুখ প্ৰতি মুহূৰ্তত মোৰ হাতত কাম আহি আছে আজি যদি মোক ইয়াৰ পৰা খেদায়ো দিয়ে বাহিৰৰ যিকোনো ৰাজ্যই মোক আপোন কৰি ল'ব চাওক নাই মোৰতোতো একো অৰ্ণাই চাওক আজি কেইদিনমানৰ পিছত বলিউডৰ চিনেমাখন ওলাই আহিব তাৰপিছত মোৰ ঠাই মানুহখিনিৰ পৰিচয়টো কি বুলি পাব বাৰু কওকচোন নাই নাই চলি হেৰি চলি আছে কি চিত্ৰনাট্য সেইখিনি চুক্তিটো সেইটোখিনি সম্পূৰ্ণ হ'ল আকৌ এইটো কালি খবৰ আহিছে যে ৱেব ছিৰিজো বনাব তাৰ ওপৰতে তো অলপ কওকচোন অলপ ৰাইজৰ কাৰণে অলপ কি ক'ম আৰু নাই নাই সেই বিষয়টোৰ অঁ নাই এইটো এইখন হয় কিন্তু অসমৰ বাহিৰে সকলো ভাষাতে হ'ব মই অসমীয়াত মই তাৰ অধিকাৰটো নিদিলোঁ মোৰ মানে তেতিয়া আচলতে মোৰ এটা বিদ্ৰোহ এটা আহিছিলে মন কেলে কৰিলে কেলে এনেকুৱা কৰিব লাগে ইমানখিনি মানুহ কোনেওনো বুজি নাপালেনে কশ্মীৰতৰ পৰা কস্মীৰ সেইকেইটা জীৱই তেনেকুৱা নিকিষ্টতাইনো মানুহকনো লীড কৰিব পাৰিব লাগে নে পৃথিৱীত কি ক'ব মানে ভাবি আৰু মই এটা কথা মই মই কোনো ৰাজনৈতিক ৰক্ষণাবেক্ষণ কেতিয়াও নাপালো হিন্দীত হিন্দী ইংলিছ বা ভাৰতৰ প্ৰতিটো ভাষাতে হ'ব প্ৰতিটো ভাষাতে হ'ব অসমীয়াত মই দিয়া নাই অসমীয়াত মানে আপুনি বৰ দুখৰ কাৰণে নিদিলে সি কম মানে মই নিজেও নাজানো মই এক্সোৱেলি পাজুল কিন্তু মই হা অসমীয়াত অসমীয়া নালাগে এই লক্ষী সেইখিনি মানুহ যিখিনি মানুহ মোক চিনি পোৱা মানুহ কেইজনমান ষড়যন্ত্ৰকাৰী হয় অসমীয়া নহয় নহয় মোৰ এটা উদ্দেশ্য আছে মোৰ সেইটো উদ্দেশ্য নহয় গোটেই সেইটো মই নিজকে কেতিয়াও চাওক মই এতিয়াও অসমীয়া হিচাপে গৌৰৱ প্ৰতিখন কনফাৰেন্সত যেতিয়া যাওঁ মই মই টেডেক্স স্পীকাৰ এজন ইণ্ডিয়াৰ হায়েষ্ট ৰেকৰ্ডেড নাম্বাৰ টেডেক্স স্পীকাৰ আৰু নাইগিন মই তাত গৈ পেলাই মই এটা কথা আই এম এন আছামিজ ইণ্ডিয়ান মই অসমীয়া বুলি মই গৌৰৱ কৰোঁ গতিকে সেইটো কথা নহয় মই বিচাৰিম যে এইখিনি যেতিয়া পৰ্যায়খিনি শেষ হ'ব নহয় চাওক তেতিয়া মই বোধ মই নিজেই কৰিম সেই কামটো অঁ নিজৰ হাতত ৰাখি থৈছোঁ নিজেই কাম মোৰ ইচ্ছা আছে তাৰমানে এটা কাৰণ ইয়াতে চাওক অসমৰ নিচিনা জেগাত সকলো কথা কিন্তু ৰাজনীতিক সদিচ্ছাতহে চলে এইটোও মই বুজি পাইছোঁ আৰু মোৰ দুখৰ টাইমত মই এটা কথাও বুজি পাইছোঁ কিন্তু মোৰ কোনো ৰাজনীতিক হেৰি নাই আৰু সেইটোৱে বোধে সেইটো কাৰণে মোৰ ইমানখিনি বিপদ হ'ল চাগে ইমানখিনি বিপদ নহ'লে নহ'লেহে তাৰ মানে কোনো আজিকালি কোনো বিপদ আপোনাৰ চুব নোৱাৰে যদি আপোনাৰ ৰাজনৈতিক বেকগ্ৰাউণ্ড থাকে মোৰ একদম নাই মই কোনো ধৰণৰ মোৰ ৰাজনৈতিক বেকগ্ৰাউণ্ড নাছিলে একদম মই প্ৰয়োজন বুলি ভবাও নাছিলোঁ মই মোৰ কাম কৰি আছো আকৌ তেখেতসকলক মই কি কাৰণে শিকিব লাগে মোৰ তেখেতসকল তেখেতসকলৰ জেগাত তেখেতসকলে দেশ চম্ভালিছে মই মোৰ সৰু জেগাখন আৱিষ্কাৰৰ জেগাখনত দ্বিতীয়জন মানুহ নাই মই চম্ভালিছোঁ এৰিয়াটো মই সেইটো কামেই গৈছোঁ কিন্তু দুখৰ দিনত মই আৰু এটা কথা ছাত্ৰ ছাত্ৰীৰ উদ্দেশ্যে খালী কৈ যাওঁ ধন্যবাদ আপোনাকে এনেকুৱা ধৰণৰ এটা ইণ্টাৰভিউ এটা হেৰি কৰিছে যে এক্সোৱেলি ছাত্ৰ ছাত্ৰীক মই ভাবিছোঁ যে আমি বয়স হোৱাৰ পিছত এটা বয়সৰ ৰিটায়াৰমেণ্ট হোৱাৰ পিছত আধ্যাত্মিকতাৰ কথা আমি বৰকৈ আলোচনা কৰোঁ কিন্তু ছাত্ৰ ছাত্ৰী অৱস্থাতো আধ্যাত্মিকতাৰ দিশটো সামৰি কিছু শিক্ষা ব্যৱস্থা থাকিব লাগে তেতিয়া অলপ সংযত হৈ থাকে ছাত্ৰৰ জীৱনটো তাৰ অৰ্থ একো নহয় মই ধৰ্মগুৰামিক হ'বলৈ কোৱা নাই কিন্তু আধ্যাত্মিকতা আৰু ধৰ্মৰ মাজত বহুত ডিফাৰেঞ্চ আছে আপোনাৰ সেইটো ধৰ্মান্ধাৰ কথা মই কোৱা নাই আধ্যাত্মিক যি যি প্ৰচেছতে বিশ্বাসী সেইখিনিত কিন্তু গাৰ্জেনসকলে অলপ তেখেতসকলক বা স্কুল যিখিনি আজিকালি স্কুলৰ সেই ক্ষেত্ৰত সকীয়ান হৈছে যি যাৰে যি মানে পন্থা সেইটোত লৈ আমাৰ কোনো কথা নাই আধ্যাত্মিকতাৰ শিক্ষাই কি হয় অলপ মানে ছাত্ৰ জীৱনটো অলপ ছিষ্টেমাইজ কৰি ৰাখে মই অনুভৱ কৰিছিলোঁ তেওঁলোকে মই তেতিয়া অনুভৱ কৰিছিলোঁ মই সৰুতে হেনো কেলেইটোত হেৰি নহ'লোহেঁতেন ইমান বিচলিত নহ'লোহেঁতেন চাগে তো এতিয়া আপোনাৰ মানে এটাটো নিৰ্দিষ্ট লক্ষ্য আপোনাৰ থাকে যে মই ইমানখিনি কাম মই আকৌ আকাশছোঁ বহুত তেতিয়া সেইকলে ভাবিছিলে যে পদ্মশ্ৰীটো কাঢ়ি নিব পাৰিব কিন্তু সেইটো যে নোৱাৰে সেইটো বেলেগ কথা সেইটো তেখেতৰ অধ্যয়ক কিন্তু তাৰো ওপৰত মই যাম পদ্মশ্ৰী কাঢ়ি লোৱাৰ কাৰণেই সেইটো চক্ৰ সেইটোৱেই মেইনলি কথাই সেইটোৱেই অন্য কথা একো নাছিলে সেইটোৱেই উদ্দেশ্য কি মোৰনো নিবলৈ আৰু কি আছে কওকচোন মোৰতো সেই উদ্ভাৱনৰ সেইটোতো কোনেও নিব নোৱাৰে আৰু মই ইমানখিনি কৰিলে মাৰ্চত চাওক মোৰ ওপৰত বি বি চি ডিচকভাৰী নেশ্যনেল জিঅগ্ৰাফাৰী আপোনাৰ সাতাইছখন মোৰ হেৰি চেনেলে মোৰ ওপৰত ডকুমেণ্টে কৰি চাওঁ হয়তো মই একমাত্ৰ অসমীয়া আপুনি চাওক তো মোৰ নিবনুৱো কি তোমাৰ মই তাৰ আগতে আৰু দুবাৰ মই প্ৰেছিডেণ্ট আগত পাইছোঁ কি নিব কওকচোন সেইখিনিতো নিব নোৱাৰে এতিয়াও যদি মই ক্ৰিয়েট দা ফিউচাৰত মই এইবছৰ যদি কণ্টেষ্ট কৰোঁ এইবছৰো মই কোৱালিফাই হওঁ মোক নিবলৈ আপুনি একো নোৱাৰে মোক বন্ধ আৱদ্ধ কৰি ৰখা টাইমতো মোৰ এছাইনমেণ্ট আহিছে মই তেতিয়াও কাম কৰিবলগীয়া হৈছে গতিকে নিব পৰা এইটোৱে তাতো হৈছে তাতো আপোনাৰ বিকলাংগত মই দুজন মানুহ মই খেৰা কৰিছোঁ অন্তত তাৰ অলপ দিনৰ পিছত হৈছে মুক্তি পাই ঢুকালেগৈ কিন্তু সেইদিনাখনলৈকেতো তেওঁলোক বাচি থাকিলে ন ত' গতিকে সেইটোৱে আপোনাৰ কাম আপুনি বা এইটো এইটো সেৱা মোৰ কামটো হ'ল মোৰ সেৱা হিচাপে লৈছোঁ ইয়াক লৈ মই বহুত বহুত আৰ্ণিং কৰিব পাৰোঁ কিন্তু মই সময়ছোৱাত ভিতৰত থকা সময়ছোৱাত আপোনাৰ মানে উদ্ভাৱন কেইটামান কৰিলে তাতে ভিতৰত তাত চাৰিটা উদ্ভাৱন কৰিছোঁ মই ভিতৰত থাকোঁতে ভিতৰত কম্পালচৰি উদ্ভাৱন কৰিছোঁ এতিয়াও আনকি আপোনাৰ জেলৰ কি হৈছে এই কম্বলটোৰ কাৰণে আপোনাৰ গৰম কালি এটা খজুতি এটা হয় এই কম্বলটো সহজে ধোৱা আৰু মেইন কথা চেপাৰ কাৰণে এটা টেকন'লজি দৰকাৰ যিটো পদ্ধতি মই কাম কৰি আছোঁ এতিয়া বৰ্তমান সেইটো হৈ গ'ল অঁ হ'ব একদম শেষ মোৰ পৰ্যায়ত আছে গতিকে য'তে আছে যাই আপুনি ত'তেই কাম আছে এনেকুৱা কথা নাই যেতিয়া কাম কৰি থাকিব ব্ৰেইনে যেতিয়া আপুনি ব্ৰেইনটো এক্টিভ কৰি ৰাখিব মই কৈছোঁ ন এনেকুৱা এটা নিচা লাগে জীৱনত যিটো নিচাই আপোনাৰ দুখৰ সময়টো আপোনাক পাৰ কৰাই দিব পাৰে আৰু আপোনাক মই এটা কথা মই মোৰ ভক্তিগত হেৰি পাওঁ উপলব্ধি কৰোঁ আপোনাক যদি আপুনি জীৱনৰ প্ৰতিজন জীৱনত এনেকুৱা আহিছে যিবাৰ মোৰ চব চেছ কৰি দিলে কিন্তু সকলো শেষ হৈ যোৱাৰ পিছত কমেও তিনিটা ৰাস্তা থাকে আপুনি আকৌ আগতকৈ ওপৰত যাব পৰাকৈ বিধ্বস্ত হৈ যোৱাৰ পিছতো ৰাস্তাখিনি তিনিটা ৰাস্তা আপোনাৰ মুকলি থাকে আপুনি খালী ধৈৰ্য্য ধৰি আপুনি আইডেণ্টিফাই কৰক কোনটো ৰাস্তাই যাওঁ য়েছ সকলো সময় সময় খেলক সময় এতিয়া যদি আপুনি খুব সুখী আছে আপুনি নাভাবিব যে আপুনি সদায় সুখী হৈ থাকিব এইটো দুখ বুলিও ভাবিব নালাগে ডেট ইজ দা ৰিয়েল লাইফ আপুনি যিসকলে আপুনি মোক এইখিনি কৰিছিলে সেইসকল সি সুখী বুলিও ভাবিছে নেকি যে দুখী আত্মাৰ কাৰণেই এনেকুৱা হৈছে ষড়যন্ত্ৰকাৰীটো ষড়যন্ত্ৰ সেইবিলাক কথা চিন্তা কৰোঁতে মই দেখিয়ে আছো চকুৰ আগত মই কৈছোঁ গণতন্ত্ৰৰ আটাইকেইটা স্তম্ভৰ লগত জড়িত লোক ইয়াত জড়িত আছে কথা কি ক'ম কিন্তু মই তাক লৈ মই এতিয়া তেওঁলোকক চিনাকি বৰ্গ আমুক তামুক কৰিবলৈ মই কেতিয়াও নাযাওঁ একো কোনো প্ৰয়োজনো নাই কিন্তু সেইটো লৈয়ে ৱেব ছিৰিজৰ গোটেই ধৰ্মটোৱেটো প্ৰথম কালত মোৰ যিটো এগ্ৰেছন আছিলে সেইটো লৈ আকৌ ৱেব ছিৰিজখিনি হ'ব কাৰণ তাত আকৌ ৰহস্য ধৰ্মী কিছুমান কথা লাগে যে তোৰ পৰা সেইকাৰণে এক্সট্ৰা পাৰ্মিশ্যন লৈছে এতিয়া কওকচোন বলিউডৰ চিনেমাখনৰ কথাখিনি কওকচোন অলপ সমান সেইটো কাৰণে এক্সোৱেলি বহুকেইটা হাউচ আগবাঢ়ি আহিছে মই লাষ্টত কিন্তু চব পৰ্যায়ত বেলেগ বেলেগ চুক্তি হ'ল লখিমপুৰ ক'ৰ্টতে চুক্তি হ'ল তেতিয়াৰ পৰা লাগিয়ে আছিলে চিত্ৰনাট্য লিখিছে অমৃত কুমাৰে লিখিছে তেওঁৰ লগত প্ৰায় আপোনাৰ প্ৰতি দুদিনৰ মূৰে মূৰে আপোনাৰ ভিডিঅ' কল হৈ থাকে কিখিনি পৰ্যায়ত তাৰমানে প্ৰতিখিনি আকৌ মই ক'ব লাগে নহ'লে আকৌ মই পিছত ক্লেইম কৰিব পাৰোঁ নহয় এইটো কথা মই কোৱা নাই বুলি তেওঁ দেখিলে সেই লাইনটো আকৌ পিছদিনাখন মই ক'ব লাগিব মুখৰে যে মোৰ ডিকটেশ্যনটো মই দিব লাগিব তেনেকুৱা আৰু সূক্ষ্ম সূক্ষ্ম কথাবিলাকো চাই যে মোৰ সৰুকালৰ জীৱনৰ পৰা মই কেনেকৈ ডাঙৰ হৈছোঁ ষ্ট্ৰাগল কি কি হৈছে বা ক'ৰবাত ভাল কিটো হৈছে সেইখিনিও পৰ্যন্ত বাজেট হ'ব চবেই বাজেট হ'ব কাৰণ বহুতো বিখ্যাত বিখ্যাত এক্টৰ এতিয়া মই নাম ল'ব পৰা অৱস্থাত নাই বিঘাত বিঘাত একটর আহিছে সেব তো নিজে ভলেন্টিয়ার করেছে মানে আপনাদের কইস ইয়াত হয়তো মূর্তির গতি এটু। মানে মূর ডিস্ট্রিক্টত মই মানে নক কারণ মই এই হেপা উলাই অহার পিছনে সকল জায়গাতে মোক নিমন্ত্রণ করে অনুষ্ঠান বা হে মোক যানি সব সকলো উৎসাহ দিয়েছে কিন্তু নেকটার ডক্টৰ অৰুণ শৰ্মা আছে তেখেতে মোক এছাইনমেণ্ট দিছে ওলাই অহাৰ লগে লগে আনাৰ ভাৰত চৰকাৰৰ আপোনাৰ আৰ্নাৰছৰ বাকলি গুচোৱা ফুল ঝাৰুটো বন্ধাৰ কাৰণে আপুনি চব সাধাৰণ মানুহে বান্ধিব নোৱাৰে কাৰণে ডাঙৰ ডাঙৰ গোষ্ঠীয়ে কোটি টকাৰ এইটো বিজনেছ ঘাঁহখিনি কিনি লৈ আনে আৰু লৈ আনি সিহঁতে তেওঁলোকে বিজনেছ কৰে মই তেওঁলোকে অঁ এতিয়া অঁ এতিয়া নিজে এজন মানুহে দুই মিনিটত ঝাৰুটো বনাই দি দিব পাৰিব ত' গতিকে ইনকামছটো আপোনাৰ সাধাৰণ মানুহৰ হাতত গুচি যায় সেইবিলাক কথাৰ কাৰণেও মই বহুতৰ হিংসাৰ বলি হওঁ দিয়কচোন এতিয়া মই পঞ্চাছ হাজাৰ টকাৰ ভিতৰত গ্ৰীণ টি প্লেণ্টছ বনোৱা মানে মেনুৱেলি তো তাৰো মেচিনছ ডিজাইন কৰি উলিয়াই দিছোঁ তো আপুনি জানেই আৰু এইবিলাক এতিয়া কথা হ'ল মানে আমাৰ এতিয়া যিটো পৰিৱেশ অসমৰ অৰ্থনৈতিক যিটো পৰিৱেশ হিতাধিকাৰী আঁচনিয়ে

এটা দিন হয়তো এনেকুৱা আহিব যে এই অসমৰ মানুহ আকৌ এবাৰ এটা আন্দোলন কৰিব লাগিব যে সীতাৰ দিশৰে আমাৰ টেক্সৰ পইচাই নহ'ব আৰু এতিয়া এনেকুৱাও আছে মোৰ জেগাতেও আছে তাৰমানে এই আমাৰ হোকা চুবুৰীটো সেইদিনাখন যাওঁতে মই দেখিছোঁ এঘৰ মানে দুটা এক এই চাৰি পাঁচজন মানুহ তাৰপিছত দুটা ঠাইৰ পৰা তেওঁলোকে ফ্ৰী চাউল পায় দুখন দুখন কাৰণ তো আপোনাৰ গৈছে কাৰপৰা আমাৰ পৰা গৈছে না সেইখিনি আচলতে তেওঁলোকে যদি সেইটো ডেভেলপমেণ্টৰ চাওক কথাটো মই মোৰ দৃষ্টিত মই যদি কিবা যোগ্যতা থকা তেনেকুৱা মানুহ হ'লহেঁতেন মই কিন্তু শিক্ষা আৰু স্বাস্থ্য এই দুটা কিন্তু আঁচনিহে মই ফ্ৰী কৰি দিলোহেঁতেন বাকী কিন্তু মই খাদ্য ফ্ৰী কৰি নিদিওঁ মুখ মেলিব নোৱাৰিলে এক্সাৰচাইজ কৰিব পৰা হ'ব ব্ৰেইনৰ কথাটো চাওক তো আজি আপোনাৰ সেই লেবাৰ সেইটো আমি ভুগিছোঁ বৰ বেয়া ধৰণে ভুগিছোঁ আৰু চাওক আজি হাজিৰাৰ দাম ইমানখিনি বাঢ়ি বাঢ়ি যোৱাটো যদি হয়তো কোনোবাই মোক কণ্ট্ৰভাৰ্চি কিবা কৰিব পাৰে বা কিবা ক'ব পাৰে কিন্তু সেইটো ইমানখিনি বাঢ়িব নাবাঢ়িলেহেঁতেন তেতিয়াহ'লে হয়তো মই ভাবিছোঁ কাৰণ অ'কে দৰকাৰে নকৰে কাম নাপালে নকৰোঁ আকৌ আমাৰতো ফিৰ চাউল আছে কথাইটো সেইটো আৰু চাওক আপুনি যিমানেই হিতাধিকাৰী থাকিব দেশখনত তাৰমানে আপোনাৰ ডেভলপমেণ্ট হোৱা নাই এতিয়া কথা কোনটো ডেভলপমেণ্ট হৈছে আমি দেখিছোঁ আকৌ চাউলে কয় যে আপোনাৰ ইটা দিশেৰে আপুনি ইমানখিনি ফ্ৰী দিছে মাহে মাহে আপুনি ভাত্তাও দিছে সকলো দিছে দিয়াৰ পিছত দৰকাৰী মানুহে পাইছে নাপাইছে সেয়া সেয়াও এটা সুকীয়া বিষয় আৰু পোৱা নাই যে মই সেইটো আপোনাক ক'বও পাৰোঁ আৰু সেইখিনি কথাত মাত মাতিবলৈ যোৱাটো মোৰ ষড়যন্ত্ৰৰ এটা কাৰণ আকৌ বিপদ হৈছিলে মোৰ যাবই নালাগিছে মোৰ আৱিষ্কাৰক আৱিষ্কাৰক হিচাপে থাকিব লাগিছে তই আপুনি সুধিছে কাৰণে কৈছোঁ কথাষাৰ মনৰ ভাৱটো কৈছোঁ হিতাধিকৰী বেছি থকাৰ মানে কিন্তু সেই দেশখনৰ বা সেই ৰাজ্যখনৰ আৰ্থনৈতিক দৈন্যতা সূচক সেইডাল মই আছে বুলি নকওঁ মই কোনো চৰকাৰক কোনো হেৰি হেৰি কৰাৰ মোৰ কোনো তেনেকুৱা কথা নাই মই কেতিয়াও কোনো সেইবিলাকত নাযাওঁ একন্ত্ৰদেশ কিন্তু মই কথাটো কৈছোঁ এজ এ চিটিজেন মই মোৰ দেশখন ভাল পাওঁ মোৰ ৰাজ্যখন চবতকৈ বেছি ভাল পাওঁ মই অসমীয়া হিচাপে গৌৰৱ কৰোঁ মই দুখ পাওঁ যেতিয়া মই চাৰি পিনে যাওঁ দেখোঁ যে ক'ত আখন যিখিনি ধৰক সামাজিক অনুষ্ঠান আছে তাত দেখোন কথা অসমীয়া মই ভেন্দৰজনে দে দেখা নাপাওঁ দেখোন দেখা নোপোৱাটো ডাঙৰ কথা নহয় কিন্তু আধিপত্য থাকে বাহিৰৰ যিখিনি আছে অসমত যিখিনি বাহিৰৰ মানুহ আপোনাৰ বিভিন্ন ধৰণৰ ব্যৱসায়ক বা সেইটো কেপচাৰ কৰি আছে ব্যৱসায় কৰি থকাত কিন্তু আপত্তি নাছিলে কিন্তু বা চাকৰিটো কৰি থকাত আপত্তি নাছিলে কিন্তু আধিপত্য সাব্যস্ত কৰাৰ প্ৰৱণতাটো ক'ৰ পৰা আহিলে ডাঙৰ কথা সেইটোৱে যেতিয়া আপুনি অনুভৱ কৰিব যে বাহিৰৰ গৈ যে সেইসকলৰ কাৰণে আমি জাষ্ট গ্ৰাহকহে আমি সাধাৰণ মানুহখিনি কিন্তু তেওঁলোকে গ্ৰাহক হিচাপে আমাক আমাৰ ষ্টেটাছটো সেইটোৱে কিন্তু এতিয়া দুটা প্ৰশ্ন শেষ কৰিম ছাত্ৰ ছাত্ৰীৰ প্ৰতি মানে কেনেধৰণৰ এটা বাৰ্তা দিব যে কেনে হোৱাটো ভাল মনোভাৱবিলাক এনেকুৱা হৈছে যে কম্পিটিটিভ এক্সামবিলাকত তেওঁলোক অৱতীৰ্ণ হ'লেই মানে ছাকচেছ হ'লেই জীৱনৰ সাৰ্থকতা বুলি অনুভৱ কৰা হৈছে আজিকালি চ' সেইটোৱেই লিমিট থকা তাতকৈ যে এটাখন বি বিশাল পিঠি পৰি আছে সেই ছেক্টৰবিলাকত যাব পৰা যায় সেইখিনি অনুভৱ এটা কিন্তু এতিয়ালৈকে অহা নাই নাই আমাৰ চব ষ্টাডি ছিষ্টেমত আপোনাৰ মই একদম সৰু কথা এটা কওঁ দেই মই যদি হ'লহেঁতেন মই কিন্তু এ ফৰ আপেল ডি ষ্টাৰ্ট কৰাটো মই নিদিলোঁহেঁতেন মই চি ফৰ চিভিক চেঞ্চ পঢ়ালোহেঁতেন এফ ফ'ৰ ফাণ্ডামেণ্টেল ৰাইট পঢ়ালোহেঁতেন কথাটো বুজি পাইছেনে তাৰমানে এৰ যিটো মৰ্যাদা চি আৰু এফ এনেকুৱা ধৰণৰ শব্দবিলাকে আৰু এইচ ফ'ৰ হাইজেন ডি তেনেকুৱা ধৰণে মই আৰম্ভ কৰিলোঁহেঁতেন আকৌ আপুনি চাওক সৰুৰে আজি মই একদম প্ৰাথমিক শিক্ষা প্ৰাথমিক লেভেলত কিন্তু ডাষ্টিন ডাষ্টবিন দুটাৰ মই আচল কথা বুজালোহেঁতেন কাৰণ মোৰ এতিয়া আপুনি ফ্লাইঅাৰ পিকোৱাটো আপুনি এতিয়াও বন্ধ কৰিব নোৱাৰে আপুনি গম পাইছেনে ডাষ্টবিনৰ অৰ্থটো এতিয়াও বুজাব নোৱাৰে সেই সৰুতে যদি আপুনি মই কম আনৰ ল'ৰা ছোৱালী বা কে জি ওৱানৰ যদি ল'ৰা ছোৱালী যদি আপোনাৰ বায়' এইটো গ্ৰেডেবল ডিগে হেৰি দুয়োটা যদি আপুনি ডিফাৰেঞ্চ মই তেতিয়াৰ পৰা যদি ডাষ্টবিন দুটা শিকালোহেঁতেন কিন্তু পিছলৈ আৰু মোৰ চিন্তা নাই আমি নোৱাৰিলোঁ পিছৰ জেনেৰেশ্যনকো মই তেনেকৈ শিকালোঁহেঁতেন ঠিক তেনেকৈ প্ৰতিটো শিক্ষাতে আপোনাৰ এই যিটো কেৰিয়াৰ কেৰিয়াৰ লোৱা সকলো কেৰিয়াৰ চব যিজন মানুহে নিজেই আৰ্ণ কৰি খাইছে সকলো মানুহৰ পৰ্যালোচনাৰ বিষয়ক এটা শিক্ষা ব্যৱস্থা এটাৰ মই যদি ৰখাটো মই সদায় মানে প্ৰিফাৰ কৰি লৈ থলোঁ যিকোনো অধ্যাপসাৰ পৰ্যালোচনামূলক শিক্ষাটো মানে আপুনি দেখুওৱা হৈছে যে এইটো অকল এইখিনি কৰিয়েই এইখিনি খোৱা নাই এইখিনি কৰিয়েইখিনি খোৱা নাই মন্থটো খাব লাগিব ন আপুনি আৰ্নিং কৰিব লাগিব লাৰ্ণ টু আৰ্ণ যিটো প্ৰচেছ এই লাৰ্ণ টু আৰ্ণ প্ৰচেছটোৰ এটা সুকীয়া এটা বিষয় এটা হ'ব লাগে এটা লেচন নহয় কিন্তু লাৰ্ণ টু আৰ্ণ এটা কমপ্লিট আৰু তাৰ কাৰণে কমপ্লিটলি যিখনে শিক্ষা দিব কিন্তু সেইখনত ট্ৰেইন হ'ব লাগিব তেতিয়া আপোনাৰ ছাত্ৰ ছাত্ৰী এইখিনি আপোনাৰ ইমান দিগদাৰী নহয় আপুনি কি শিকিছে তাৰ কামটো কি মই ক'ত লগাম আৰ্ণ কৰোঁ তাৰ ওপৰত আপোনাৰ আৰ্নিংছটো হ'ব লাগিব তেতিয়াও বেলেগ কথা হ'ব আৰু শিক্ষা ব্যৱস্থাৰ কাৰণে আপোনাৰ আৰু যে বহুত কিবা কিবি লাইন আছে সেইটো আপোনাৰ পিছত গৈ পেলাই কেৰিয়াৰ আপুনি হেৰি কৰি পেলাই কৰ্মশালা পাতি আপুনি কৰিব লাগে শিক্ষা ব্যৱস্থাটো চিলাবাছ যিসকলে প্ৰস্তুত কৰে তেওঁলোকৰ মানে এটা ডাঙৰ তেখেতসকলে সেইবিলাক দেখুৱাই যাব লাগিব আৰু কোন বিভাগত কোন কিখিনি পাঠ্যক্ৰমৰ দৰকাৰ সেইবিধ সেইটোৰ ওপৰত এটা ছাবজেক্টেই হ'ব লাগে তেতিয়া আপোনাৰ গোটেই কথাটো বেলেগ হৈ যাবতো আপোনাৰ কি কৰিছে আপুনি কেনেকৈ আৰ্নিং কৰিছে কি আজিকালি চব নিউট্ৰিশ্যন চাইন্সৰ তাত নিউট্ৰিশনা বেলেগ ধৰণৰ এটা মাৰ্কেট হৈ গৈছে আজিকালি ইভেন ইউটিউবাৰ্চি হেৰি আপোনাৰ এই যে কাইণ্ড অফ এমপ্লয়মেণ্টচ হৈ গৈছে ভাল ভাল এমপ্লয়মেণ্টছ খালী কিছুমান বহুত সঁচা কথা কৈছে অঁ বহুত কথা মানুহক স্প্ৰেড কৰিছে বেলেগ কথা আৰু একাংশ আকৌ গ্ৰাহকো সৃষ্টি হৈছেনে তেখেতসকলে ইউটিউবে যদি কয় এইটো আমুদটো নাখাবি এইটো সেইটোৱে ধুব সত্য আপুনি মই কোৱাটো এইটো কোনো গুৰুত্বই নিদিয়ে ইউটিউবত সেইটোৱে চুলিত এইটো তেল ল'ব লাগিলে পিছদিনাখন সি ধুমটো পাই হওক সেইটোৱে সত্য কিন্তু কাক কোনে বুজাব চুলিয়ে যে ভিটামিন নাখায় বুজামগৈ আপুনি কাৰোবাক বুজাব পাৰিব আপুনি কিন্তু কাৰণ ইউটিউবাৰে ক'লে আগতে যেনেকৈ সৰু সৰু ল'ৰা ছোৱালী যে মিছে যি কয় সেইটোৱে সঁচা আপুনি মই গাৰ্জেন আপুনি হাঁহ হাজাৰ পৰা হওক কোনো ল'ৰা ছোৱালীয়ে আপোনাক হেৰি নিদিয়ে তো কথাবিলাক হ'ল তেনেকুৱা সেই গতিকে তেওঁলোকৰ মনত সৰুৰে পৰা অধ্যাৱসায় পৰ্যালোচনামূলক বিষয় পাঠ্যক্ৰমটো যদি সন্নিৱিষ্ট হয় তে কিন্তু পিছলৈ এই গণ্ডগোলখিনি এইবিলাক প্ৰব্লেমখিনি কিন্তু নাথাকে আৰু সকলো মানুহেই সকলো পৰ্যায়ৰ সকলো মানুহেই সমানেই ইম্পৰ্টেণ্ট এই কথাষাৰ বুজিব লাগিব ডিগনিটি অফ লেবাৰছৰ ওপৰত কেইটা পাঠ্যক্ৰম আছে আপুনি চাওকচোন বাৰু বিচাৰি পাবলৈ ডিগনিটি অফ লেবাৰে যদি আপুনি নাজানে তেতিয়াহ'লে কৰ্মই যদি নকৰে আপুনি কেনেকৈ আপুনি আগবাঢ়িব চাওকচোন কথাটো হ'ল তেনেকুৱা এতিয়া অসমৰ সৰ্বসাধাৰণ ধনীক শ্ৰেণীৰ কথাটো কোৱা নাই আমাৰ সৰ্বসাধাৰণ গাঁৱলীয়া মানুহসকল যিসকল এতিয়াও আছে তেওঁলোকৰ বাবে আপোনাৰ কিবা চিন্তা চৰ্চা আছে নেকি যে তেওঁলোকক সহায় কৰিব পৰা কিবা উদ্ভাৱন উদ্ভাৱনা চাওক মোৰতো বহুত কিবা কিবি আছিলে কিন্তু এই ঘটনাটো বৰ মই ভয় খোৱা হৈ গ'লোঁ এতিয়া এতিয়া মোৰ আপোনাৰ গতিকে কিন্তু তথাপিও মই আৰু এটা কথা ভাবোঁ যে চব চব আঁচনিয়ে চব চুইছে ষাঠি বছৰৰ ওপৰ হ'লে কি ক্ৰাইম কৰিলে আপোনাৰ কি কি আঁচনি আছে যদি পেঞ্চন খোৱা নাই পকেট আপোনাৰ জেপ একেটাই আছে একেটা চাৰ্টি পিন্ধি আছে জেপটোৰ অৰ্থ হ'ল কি তাত দুটকা থাকিব লাগে কিন্তু সেই বয়সস্থ মানুহখিনিৰ ইনকম চ'ৰ্চ কিবা আপুনি দেখিছেনে জেপটো কিন্তু আছে কলম এটা খুব থ'ব পাৰে কলমটো দেখুৱালে আপোনাক দোকানত বস্তু নিদিয়ে পইচা লাগে আৰ্নিংছ কিবা এটা আছেনে জ্যেষ্ঠজনৰ আৰ্নিংছৰ আমি যদি ব্যৱস্থা এটা যদি তেনেকুৱা কথাবিলাক যদি ভাবি উলিয়াব নোৱাৰোঁ একো কিন্তু বিশেষ লাভ একো নাই আপোনাৰ সকলোকে তে কিন্তু নাকচ চাকৰিত নাকচ চবতে নাকচ চবতে নাকচ কিন্তু খালী আপোনাৰ কিছুমান শিক্ষা ব্যৱস্থাত আপোনাৰ ধৰক পয়ষষ্ঠি বছৰ পয়সত্তৰ বছৰলৈকে শিক্ষা ব্যৱস্থা সেইটোও কিন্তু বৰ উচিত নহয় কাৰণ আমাৰ এমপ্লয়মেণ্টৰ প্ৰব্লেম আহিছে সেইবিলাক বৰ ডাঙৰ ডাঙৰ কথা ইমান কথাত মই মাত নকোৱাটো উচিত নহয় তই ওলাইছে কাৰণে কৈছোঁ কিন্তু ষাঠি বছৰ বয়সৰ পিছত বয়সত যিজন বয়সস্থ হৈ গ'ল তেওঁৰ কাৰণে আৰ্নিং চ'ৰ্চ আমি কি কি আছে যদি দীৰ্ঘ জীৱন দিবলৈ কাৰণে স্বাস্থ্য আঁচনি কৰিছে বাচি খাই থাকিবৰ কাৰণে কি আছে আপোনাৰ উদ্ভাৱন মোৰ সেইটো লাইনতহে মই চিন্তা চৰ্চা মোৰ বহুখিনি উদ্ভাৱন এনেকৈ আছে যিসকল সেইখিনি লোকৰ কাৰণে কিবা এটা কৰিব কিন্তু মোৰতো এটা সীমাবদ্ধ ন মই আপুনি যিটো কৈছিলে আপোনাৰ খুব আছে নেকি আপুনি নাভাবে নে সকলো অৰ্থ সমৰ্থ থকা বহু মানুহ যদি লগ হ'লহেঁতেন মোৰ পকেট ফিচাৰী বনাই দিব খুজা মাই প্লেনিঙ ইজ যাতে সেইখিনি মানুহৰ কিন্তু সেই ইনকমবিলাক সেইখিনি মানুহৰ কাৰণে ৰেষ্ট্ৰিক্টেড হ'ব লাগিব পাৰ নিশ্চয় বুজি পাইছেনে মই আগৰ চোৱা পত্নীয়ে যিটো মই গৰু চেঙেলী পাইছিলোঁ এতিয়াও মই সেই পকেট ফিচাৰীটো ৰিজেনেৰেট কৰিবটো বিচাৰোঁ তেনেকুৱা ধৰণৰ প্লেনবিলাক মই মই বিচাৰোঁ সৰু সৰু দানা মেচিন হ'লেও ঘৰতে চাৰি পাঁচটাকৈ বা দহটাকৈ কুকুৰা পোহক দানাৰ দামটো ইমান বেছি এফৰ্ড কৰিব নোৱাৰে যাতে সহজে দানাটো বনাই লওক আৰু সেই শিক্ষাটো মই দিওঁ সকলোৱে পাওক অৰ্থনীতিত আছে অঁ কুঙলীয়া গোন্ধটো ক'ত চেল কৰিব পাৰে কেনেকৈ গুচাই ক'ত চেল কৰিব পাৰে সেইখিনি বস্তু মই দেখুৱাই দিব বিচাৰোঁ পাৰিমনে ব্যৱস্থা আছেনে নাই নাই মই এইটো বুজাব বিচাৰোঁ যে ধান খেতি আপুনি সেই বিঘাই বিঘাই মাটি লৈ ধান কৰাৰ দিন গ'ল এতিয়া অলপ কৰক যদি ফ্ৰী চাউল পাইছে সেইখিনি খাওক বাকীখিনি বাহিৰলৈ পঠিয়াবৰ কাৰণে এনে আছুতীয়া ধৰণে এনেকৈ খেতি কৰক মই এইটো কেলকুলেশ্যন কৰিব বিচাৰোঁ চাওক এজোপা আপোনাৰ যদি কৃষিভিত্তিক তথ্য চাই আপুনি এজোপা ধান গছত আপোনাৰ দুশ গ্ৰাম ধান হ'ব লাগে যদি এছ আৰ এ মেথড হয় আপুনি এক মিটাৰত আপোনাৰ দহজোপা ধান হ'ব লাগে সেই হিচাপত আপোনাৰ দুই কেজি ধান মোৰ এক স্কোৱাৰ মিটাৰত ওলালে এক বিঘা মাটিত দিব তেত্ৰিছ হাজাৰ তিনিশ স্কোৱাৰ মিটাৰ তেতিয়াহ'লে সেইটো হিচাপত মই প্ৰায় বত্ৰিছ মোন ধান পাব লাগিছিলে মই ওঠৰ মোন পালেই দেখোন মিডিয়া তেখনে মই পিঠিত বা বাহ মাৰোঁ বাকীখিনি গ'ল ক'ত মোৰ চাওক মই কেলকুলেশ্যন উলিয়াব বিচাৰোঁ সম্ভৱ নেকি মই কৈছোঁ সেই সপোনবিলাক দেখিয়ে মই মৰিব বিচাৰোঁ কিছু নহয় কিছুতো সাৰ্থক হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট নহ'লেতো চেভেণ্টি পাৰ্চেণ্ট আকাশখন চুব খুজিলে আপুনি ছন্দ্ৰটো পাব কিবা এটাটো টাৰ্গেট ল'ব লাগিব আজি মই কৈছোঁ আপুনি কৈছে কাইলৈ কোনোবাই কৰিব কথা এনেকৈয়ে আগবাঢ়িব কিন্তু বহি থাকিলে নহ'ব বহি থাকিলে নহ'ব আপোনাৰ পৰা শিক্ষা ল'বৰ কাৰণে শিক্ষাৰ্থীসকল আচলতে আগবাঢ়ি অহাটো উচিত আৰু মই শিকিব লাগিব এইটোৱে শিকাওক আগবাঢ়ি গৈ থাকা দৌৰা পাৰিলে নোৱাৰিলে খোজ কাঢ়া নহ'লে আঁঠুৰে চুচৰি যোৱা ৰৈ নিদিবা কাৰণ পৃথিৱীখন ৰৈ নাথাকে পৃথিৱীখন ৰৈ নাথাকে আৰু সকলোৰে কাৰণে ক'ৰবাত নহয় কিবা ভাত এটা আছে ডেফিনেটলি আছে আগবাঢ়ক ধৈৰ্য ধৰক হাত নাপাতিব ভৰি আগবাঢ়াওক কাম কৰিব আৰু বহু কথা পাতিবলগীয়া আছে আকৌ এদিন আমি বহিম যে সেই শিক্ষাৰ্থীৰ পৰা আৰম্ভ কৰি আমাৰ ডাঙৰ ডাঙৰ চিন্তাবিদ শিক্ষাবিদ তেওঁলোকেও শিকিবলগীয়া বহুখিনি আছে যিয়ে আমাক নতুন প্ৰজন্মক বাদ দেখাবলৈ এতিয়ালৈকে সক্ষম হোৱা নাই সেনেধৰণৰ ভাৱনো আপুনি কৰাৰ এটা প্লেনিঙত আছে এইখিনি সময় দিয়াৰ বাবে আপোনাক বহু বহুত ধন্যবাদ আছো এদিন আমি পুনৰ বহিম আপোনাৰ সৈতে আৰু ৰাইজ উপকৃত হ'ব শিক্ষাৰ্থী উপকৃত হ'ব জাতি উপকৃত হ'ব এতিয়ালৈ বাদ বিবাদ অনুষ্ঠানটো ইমানতে সামৰণি মাৰিছোঁ নতুন এগৰাকী অতিথিৰ সৈতে পুনৰ আমি আন এটা খণ্ডত বাদ বিবাদ লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম এতিয়ালৈ ইমানেই নমস্কাৰ